প্ৰিয় বন্ধু বান্ধৱী অকল সুপ্ৰভাত। মই আজি আপোনালোকৰ সৈতে সময় সমিতি কি সমিতিৰ উদ্দেশ্য সমবায় এখনৰ পৰা পাব পৰা সা সুবিধাসমূহ আৰু সমবায় এখন গঠন তথা পঞ্জীয়নকৰণৰ বিষয়ে আলোচনা কৰিম। প্ৰথমতে মই আমাৰ গ্ৰাম্য অঞ্চলৰ কৃষকসকলে কৃষিকৰ্ম কৰাৰ ক্ষেত্ৰত আৰু অন্যান্য ব্যৱসায়ৰ লগত জড়িত ব্যক্তিসকলে সততে সন্মুখীন হোৱা অৰ্থনৈতিক সমস্যাসমূহৰ বিষয়ে আলোচনা কৰিব খুজিছোঁ। প্ৰথম সমস্যা, আমাৰ দেশৰ গাঁৱত বাস কৰা ক্ষুদ্ৰ কৃষকসকলে বা ক্ষুদ্ৰ ব্যৱসায়ৰ সৈতে জড়িত ব্যক্তিসকলে সাধাৰণতে বিভিন্ন অসুবিধা আৰু শোষণৰ বলি হ'ব লগা হয়। কৃষকসকলে সঠিক উৎপাদন পাবলৈ হ'লে সঠিক সময়ত সাৰ, উন্নতমানৰ বীজ, কীটনাশক বা কৃষিকৰ্মৰ লগত জড়িত সা সামগ্ৰীসমূহ উপযুক্ত সময়ত সঠিক মূল্যত পোৱাটো বাঞ্ছনীয়। লগতে উক্ত সামগ্ৰীসমূহ ক্ৰয় কৰিবৰ বাবে যথেষ্ট মূলধনৰ প্ৰয়োজন হয়। তদুপৰি কৃষকসকলে সেই সময়ৰ বতৰ, বৰষুণ, খৰাং বতৰ বা অন্যান্য প্ৰাকৃতিক দুৰ্যোগৰ সন্মুখীন হ'ব লগা হয়। অন্যহাতে ক্ষুদ্ৰ কৃষকসকলৰ বজাৰ মূল্য সম্পৰ্কে বিশেষ জ্ঞান নথকা হেতু যথেষ্ট সমস্যাৰ মুখামুখি হ'ব লগা হয়। এই ক্ষেত্ৰত মধ্যভোগীৰ সমস্যাটো গুৰুত্বপূৰ্ণ। মহাজনৰ পৰা লোৱা ঋণ পৰিশোধ কৰিবলগীয়া হোৱাৰ বাবে কৃষকসকলে তেওঁলোকৰ উৎপাদিত সামগ্ৰীসমূহ অতি কম মূল্যতে ওচৰৰ হাট বজাৰ বা মধ্যভোগীৰ ওচৰত বিক্ৰী কৰিব লগা হয়। দ্বিতীয় সমস্যা, উপভোক্তাসকলে গ্ৰাম্য অঞ্চল বা চহৰ অঞ্চলৰ সামগ্ৰী ক্ৰয়ৰ ক্ষেত্ৰত ন্যূনতম মূল্যতকৈ অধিক দামত ভেজাল সামগ্ৰী বিক্ৰী আৰু জোখত কমকৈ দিয়াৰ ফলত গ্ৰাহকসকল অসাধু ব্যৱসায়ীসকলৰ শোষণৰ বলি হ'বলগীয়া হয়। তৃতীয় সমস্যা, দেশত বৃহৎ সংখ্যক নতুন চিন্তাধাৰা, কৰ্মদমী, জ্ঞানী আৰু শিক্ষিত যুৱক যুৱতী আছে যদিও উপযুক্ত মূলধনৰ অভাৱত নিজাকৈ একো ব্যৱসায় আৰম্ভ কৰিব পৰা নাই। এনে পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি চৰকাৰে সমবায় সমিতিৰ জৰিয়তে আত্মনিয়োজনৰ বিকল্প ক্ষেত্ৰ অৱলম্বন কৰে, যাৰ ফলত সমষ্টিগত স্বাৰ্থ ৰক্ষা কৰা, শোষণৰ বিৰোধিতা কৰা তথা সন্মিলিত সামাজিক অৰ্থনৈতিক ক্ষেত্ৰৰ উন্নয়নৰ অৰ্থে সমবায় সমিতি গঠন কৰিব পৰা যায়। যেতিয়া কোনো ব্যক্তিৰ হাতত মূলধনৰ অভাৱ থাকে, কাম কৰিবলৈ মানুহৰ অভাৱ, কৃষি কৰ্মৰ অভাৱ অথবা অন্যান্য প্ৰাথমিক সা সুবিধাৰ অভাৱ, তেনে ক্ষেত্ৰত একে ভাৱধাৰাৰ কেইজনমান মানুহ একেলগে হৈ এখন সমবায় সমিতি গঠন কৰিব পাৰে আৰু তেওঁলোকৰ কাম কাজত পেচাগত সেৱা আগবঢ়াবলৈ এজন শিক্ষিত চৰিত্ৰবান লোকক নিয়োগ কৰিব পাৰে। এখন সময় সমিতিত জড়িত প্ৰত্যেকজন সদস্যৰে সমান মালিকীস্বত্ব থকাৰ উপৰিও তেওঁলোকে অংশীদাৰিত্ব অনুসৰি আয় কৰিব পাৰে। সময় সমিতি হৈছে অৰ্থনৈতিক আৰু সামাজিক লক্ষ্য প্ৰাপ্তিৰ উদ্দেশ্যে সীমিত উপাৰ্জনৰ মানুহৰ দ্বাৰা গঠিত এক গণতান্ত্ৰিক সংস্থা। সমবায় সমিতি এখনৰ বৈশিষ্ট্যসমূহ, খুব বেছি মূলধনৰ প্ৰয়োজন নাই। সমবায় সমিতি এখনৰ সদস্য পদ সকলোৰে বাবে খোলা থাকে। সমবায় সমিতিৰ সদস্য হোৱাটো বাধ্যতামূলক নহয়। সদস্যসকলৰ মাজত কোনো বৈষম্য নাথাকে। সকলো সদস্যৰ দায়িত্ব আৰু অধিকাৰ সমান। গণতান্ত্ৰিক ব্যৱস্থাৰ দৰে ইয়াত এজন সদস্য এটা ভোট। সকলোৱে সকলোৰে হৈ কাম কৰা নীতি অনুসৰণ কৰা। সদস্য ভোটৰ কোনো নিৰ্দিষ্ট সংখ্যা নাই। সমবায় সমিতিখনৰ প্ৰতি সদস্যৰ দায়বদ্ধতা অংশীদাৰিত্ব থকালৈকে থাকে। সীমিত লাভাংশৰ আবণ্টন, অংশীদাৰসকলৰ মাজৰ পৰা সঞ্চালক মণ্ডলীৰ সদস্যসকলক গণতান্ত্ৰিক পদ্ধতিৰে নিৰ্বাচিত কৰা হয়। সহযোগিতা আৰু কল্যাণমূলক কাম কাজৰ ওপৰত গুৰুত্ব। পদবীৰ সাল সলনি ঘটিলেও সদস্যৰ অংশীদাৰিত্ব বাহাল থাকে। গণতান্ত্ৰিক ব্যৱস্থাৰ দ্বাৰা পৰিচালিত হোৱা হেতুকে
চৰকাৰৰ পৰা সম্পূৰ্ণ সহযোগিতা লাভ কৰে। সমিতিখন পঞ্জীয়ন কৰাটো বাধ্যতামূলক। পঞ্জীয়ন প্ৰক্ৰিয়া মই আপোনালোকক সময় সমিতি এখনৰ গঠন আৰু পঞ্জীয়ন প্ৰক্ৰিয়াৰ বিষয়ে কিছু কথা জনাব বিচাৰিছোঁ। সদ্যহতে অসমৰ বাবে নিৰ্ধাৰিত পদ্ধতিৰ বিষয়ে আলোচনা কৰিম। অন্যান্য ৰাজ্যৰ ক্ষেত্ৰত ই পৃথক হ'ব পাৰে। সমবায় সমিতি গঠন আৰু পঞ্জীয়নভুক্ত কৰিবলৈ দহটা বিশেষ পদক্ষেপ আছে। সেইকেইটা হ'ল, প্ৰথম পদক্ষেপ, সমিতি এখন গঠন কৰিবলৈ অতি কমেও 10 সদস্যৰ প্ৰয়োজন। এখন সময় সমিতি গঠন কৰিবলৈ অতি কমেও 10 এনে সদস্যৰ প্ৰয়োজন যি অৰ্থনৈতিক আৰু সামাজিক লক্ষ্য প্ৰাপ্তিৰ উদ্দেশ্যে একগোট হৈ কাম কৰিবলৈ আগ্ৰহী। ইয়াৰ লগতে সমিতিৰ সদস্যসমূহ একেটা পৰিয়ালৰ নহয়, 10 বেলেগ বেলেগ পৰিয়ালৰ পৰা অহাটো বাঞ্ছনীয়। দ্বিতীয় পদক্ষেপ, সৰ্বসন্মতিক্ৰমে প্ৰধান উদ্যোক্তা নিৰ্বাচন। সময় সমিতি গঠন কৰিবলৈ ইচ্ছুক ব্যক্তিসকলে সহমত আৰু সৰ্বসন্মতিক্ৰমে এজন প্ৰধান উদ্যোক্তা নিৰ্বাচন কৰিব লাগে, যি সমিতিৰ পঞ্জীয়নকৰণ আদি কামৰ ক্ষেত্ৰত মুখ্য ভূমিকা পালন কৰিব। তৃতীয় পদক্ষেপ, প্ৰস্তাৱিত সমবায় সমিতিৰ নামকৰণ। সমিতি এখন গঠনৰ বাবে ইচ্ছুক ব্যক্তিসকলে সময় সমিতিখনৰ এটা নাম বিবেচনা কৰি উলিয়াব লাগে। চতুৰ্থ পদক্ষেপ, সমিতিৰ নীতি নিয়মাৱলী নিৰ্ধাৰণ। অসম সময় সমিতি আইন 2007, দি আছাম কোঅপাৰেটিভ ছ'চাইটিজ এক্ট 2007ৰ অধীনত সমিতি গঠনৰ বাবে ইচ্ছুক ব্যক্তিসকলে সন্মিলিতভাৱে সমিতিৰ আভ্যন্তৰীণ কাম কাজ পৰিচালনাৰ বাবে এখন উপবিধি খচৰা প্ৰস্তুত কৰি উলিয়াব লাগে। পঞ্চম পদক্ষেপ, সমবায় সমিতিৰ পঞ্জীকৰণৰ বাবে নিৰ্ধাৰিত মাচুল। অসম সমবায় সমিতিৰ আইন 2007ৰ 17 ধাৰা অনুযায়ী নিৰ্ধাৰণ কৰা মাচুল অসম চৰকাৰ নিৰ্দিষ্ট হেড অফ একাউণ্টত ট্ৰেজাৰী চালানযোগে জমা কৰিব লাগে। ষষ্ঠ পদক্ষেপ, সদস্যসকলৰ অংশীদাৰী মূলধন জমাকৰণ। প্ৰস্তাৱিত সমবায় সমিতিৰ প্ৰত্যেকজন সদস্যৰ পৰা প্ৰতিত অংশৰ বাবদ অতি কমেও 10 সংগ্ৰহ কৰা হয়। সমিতিৰ মুখ্য উদ্যোক্তাজনে এই ধনৰাশি জিলা সমবায় বেংক অথবা ৰাষ্ট্ৰীয়কৃত বেংকৰ শাখাত সমিতিৰ নামত এটা একাউণ্ট খুলি জমা কৰাব। সপ্তম পদক্ষেপ, সমিতি গঠন কৰিবলৈ আবেদন। বেংক একাউণ্ট খোলাৰ পিছত সমিতিৰ প্ৰধান উদ্যোক্তাসকলে প্ৰমোটাৰৰ সমিতি গঠনৰ বাবে নিৰ্ধাৰিত আবেদন পত্ৰত প্ৰয়োজনীয় সকলো তথ্য উল্লেখ কৰি জিলা বা মহকুমা পৰ্যায়ৰ সমবায় পঞ্জীকৰণৰ কাৰ্যালয়ত দাখিল কৰিব। অষ্টম পদক্ষেপ, সমিতি পঞ্জীকৰণৰ বাবে প্ৰয়োজন। সমবায় সমিতি পঞ্জীকৰণৰ বাবে সংশ্লিষ্ট জিলা আৰু মহকুমা পৰ্যায়ৰ কাৰ্যালয়ত আবেদন পত্ৰৰ লগত নিম্নলিখিত নথি পত্ৰসমূহ জমা দিব লাগিব। খুব বেছি মূলধনৰ প্ৰয়োজন নাই। পঞ্জীয়নকৰণৰ পূৰ্বে সমিতিত অনুষ্ঠিত সকলো ধৰণৰ কাৰ্যকলাপৰ উল্লেখ থকা কাৰ্যবিৱৰণী বহি প্ৰত্যেক সদস্যৰ ঘোষণা পত্ৰ ডিক্লেৰেশ্যন, সমিতিৰ সদস্যসকলৰ তালিকা, বেংক একাউণ্ট সম্বন্ধীয় নথি পত্ৰ, সমিতিৰ কাম কাজৰ তালিকা আৰু ইয়াৰ সম্পূৰ্ণ বিৱৰণ, অন্যান্য প্ৰয়োজনীয় নথি পত্ৰসমূহ। নৱম পদক্ষেপ, জিলা আৰু মহকুমা পৰ্যায়ৰ পঞ্জীয়কৰ দ্বাৰা নিযুক্ত পৰিদৰ্শকে প্ৰস্তাৱিত সমিতিখনৰ মূল নথি পত্ৰসমূহৰ নিৰীক্ষণ কৰিব। পৰীক্ষা নিৰীক্ষাৰ অন্তত এই নথিসমূহ পঞ্জীকৰণৰ বাবে কাৰ্যালয়ত জমা কৰা হ'ব। দশম পদক্ষেপ, সমবায় সমিতিৰ পঞ্জীয়ন বা ৰেজিষ্ট্ৰেশ্যন। উপৰোক্ত প্ৰক্ৰিয়াসমূহত এই নথিসমূহ উপযুক্ত প্ৰমাণিত হ'লে সমবায় সমিতিখনৰ বা সমূহৰ সহকাৰী পঞ্জীয়ক অথবা জিলা উপপঞ্জীয়কৰ দ্বাৰা সমিতিখনক পঞ্জীয়নৰ প্ৰমাণপত্ৰ প্ৰদান কৰা হ'ব আৰু ইয়াৰ পিছৰ পৰা সমিতিখনে কাম কাজ আৰম্ভ কৰিবলৈ অনুমোদন লাভ কৰে। পঞ্জীয়নকৰণ
প্রক্রিয়া সম্পূর্ণ হওয়ার পিছত ই রাষ্ট্রীয় সমবায় বিকাশ ন্যাশনেল কোঅপারেটিভ ডেভেলপমেন্ট কর্পোরেশনের পৰা আর্থিক সাহায্যের বাবে আবেদন করিব পারে। নিগমৰ দ্বারা পরিচালিত বিভিন্ন প্রকল্পর অধীনত আর্থিক সাহায্য লাভৰ বাবে নিগমৰ আঞ্চলিক বা প্রধান কার্যালয়লৈ প্রস্তাব দাখিল করিব পাৰে।